আৰু মৰিগাঁৱৰ মায়ঙত বৰ্তমান টীকাকৰণ কেন্দ্ৰত উপস্থিত হৈছে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত। আমাৰ সাংবাদিক বিকাশ শৰ্মা আছে আমাৰ লগত পোনপটীয়া সম্প্ৰচাৰত। আৰু এমাহত 90 লাখ লোকক ভেকচিন দিয়াৰ লক্ষ্য বান্ধি লৈছে চৰকাৰে। 2000 অতিৰিক্ত ভেকচিন কেন্দ্ৰ স্থাপন কৰা হৈছে সেইবাবে, আৰু চহৰ অঞ্চলসমূহত নিশা 9 বজালৈকে ভেকচিন প্ৰদান কৰা হ'ব। এই অভিযানৰ নাম দিয়া হৈছে বৰ্ধিত টীকাকৰণ। আৰু ইয়াত দেখিবলৈ পাইছে আমি ৰাতিপুৱাৰ পৰা আপোনালোকক বিভিন্ন টীকাকৰণ কেন্দ্ৰসমূহৰ পৰা পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছোঁ, কাৰণ আজিৰে পৰা ৰাজ্যত দৈনিক 3 লাখ লোকক ভেকচিন দিয়া হ'ব আৰু এইদৰে এমাহত 90 লাখ লোকক ভেকচিন দিয়াৰ লক্ষ্য চৰকাৰৰ। আৰু মায়ঙৰ এটা টীকাকৰণ কেন্দ্ৰত উপস্থিত হৈছে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত। আমি পোনপটীয়া দৃশ্য দেখুৱাইছোঁ আপোনালোকক মায়ঙৰ পৰা। ৰাজ্যত স্থাপন কৰা হৈছে 2000 অতিৰিক্ত ভেকচিন কেন্দ্ৰ। চহৰ অঞ্চলসমূহত নিশা 9 বজালৈকে ভেকচিন প্ৰদানৰ লক্ষ্য বান্ধি লৈছে স্বাস্থ্য বিভাগে। আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছোঁ আপোনালোকক মায়ঙৰ পৰা। মায়ঙৰ টীকাকৰণ এটা কেন্দ্ৰত উপস্থিত হৈছে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত। আৰু সকলো পৰিৱেশৰ নিজেই বুজ লোৱা দেখিবলৈ পোৱা গৈছে আৰু কিদৰে প্ৰদান কৰা হৈছে। মায়ং যি উচ্চতৰ মাধ্যমিক বিদ্যালয় আছে, সেই বিদ্যালয়ত স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত তেখেতে আহিছে আৰু তেখেতে নিজে পৰিদৰ্শন কৰিছে প্ৰতিটো যি ভেকচিনেশ্যন চেণ্টাৰ আছে মৰিগাঁও জিলাৰ, সেই চেণ্টাৰসমূহ তেখেতে পৰিদৰ্শন কৰিছে। এই মুহূৰ্তত আমি দেখুৱাইছোঁ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত তেখেতে নিজে আজি কেইবাটাও যি ভেকচিনেশ্যন চেণ্টাৰ আছে সেই কেন্দ্ৰসমূহত তেখেতে পৰিদৰ্শন কৰিছে। আৰু এই মুহূৰ্তত যদি চায় তেতিয়াহ'লে মায়ং যি উচ্চতৰ মাধ্যমিক বিদ্যালয় আছে, সেই মায়ং উচ্চতৰ মাধ্যমিক বিদ্যালয়ত কিদৰে ৰাইজক ভেকচিন প্ৰদান কৰা হৈছে, ভেকচিন প্ৰদানৰ পিছত যিসকল লোক আছে তেখেতসকলে ক'ত আছে, সেই সকলোবোৰ দিশ তেখেতে অবজাৰ্ভেশ্যন কৰিছে। আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ এয়া হৈছে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত, যিহেতু মৰিগাঁও জিলাৰ তেখেত অভিভাৱক মন্ত্ৰী আৰু তাৰ বাবে ৰাতিপুৱাৰ ভাগত যদি চায় তেতিয়াহ'লে তেখেতে আহি ইয়াত উপস্থিত হৈছে। আৰু এই মুহূৰ্তত মৰিগাঁও জিলাৰ মায়ং যি মাধ্যমিক বিদ্যালয় আছে সেই বিদ্যালয়ত আহি উপস্থিত হৈছে আৰু ভেকচিন প্ৰদান প্ৰক্ৰিয়াত তেখেতে অংশগ্ৰহণ কৰি তদাৰক কৰিছে। আপুনি নিজে আহি চাইছে আমি এতিয়া আজি আমি এতিয়া মায়ং উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আছোঁ আৰু ইয়াত এই চেণ্টাৰটোত আমি আজিৰ দিনটোৰ টাৰ্গেট 300 জন লোকক আমি ইয়াত ভেকচিন দিব লাগিব, সেইমতে তেখেতসকলে যা যোগাৰ কৰিছে। এতিয়ালৈকে আমাৰ ৰাজ্যখনত আজিৰ দিনটোৰ পৰা আমি যিখিনি ইয়াক এটা বৃহৎ মেগা অভিযান হিচাপে লৈছোঁ, তাৰমানে আমি মহা অভিযান হিচাপে লৈছোঁ ভেকচিনেশ্যনটো, আজিৰ দিনটোত আমি এতিয়া 2118টা চেণ্টাৰত গোটেই ৰাজ্যখনত একে সময়তে ভেকচিনেশ্যন হৈ আছে। ইয়াৰে 22টা যেনিবা প্ৰাইভেটত হৈ আছে, তেওঁলোকে সহযোগ কৰি আগবাঢ়ি আহিছে, আহি তেওঁলোকে কৰি আছে, বাকীখিনি চৰকাৰী ব্যৱস্থাৰে হৈ আছে। আমি আশা কৰিছোঁ আজি 3 লাখ আমি অতিক্ৰম কৰিব পাৰিম, য'ত যিমান টাৰ্গেট দিছোঁ আমি কেইবাটাও চালোঁ, চোৱাৰ পিছত জানিছোঁ যে তেওঁলোকে টাৰ্গেটৰ ওপৰতে তেওঁলোকে আজি কাম কৰিব পাৰিব। আৰু আমি এতিয়ালৈকে গোটেই ৰাজ্যখনত 53,64,210 জনক যোৱাকালিলৈকে আমি দিলোঁ, আজিৰ পৰা 3 লাখকৈ আমি টাৰ্গেট লৈছোঁ আৰু 3 লাখকৈ টাৰ্গেট ল'লে আমি হয়তো 15 আগষ্টৰ ভিতৰত ৰাজ্যখনত এটা পৰ্যায়লৈ লৈ যাব পাৰিম। আৰু আশা কৰিছোঁ ৰাইজে যিটো সহযোগিতা কৰিছে আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে পুনৰবাৰ মই অসমবাসী ৰাইজক আহ্বান জনাইছোঁ, তেখেতসকলে আমাৰ ক'ভিডক পৰাজয় কৰিবলৈ সকলো আগবাঢ়ি আহক, নিজেও সুৰক্ষিত হওক, আনকো সুৰক্ষিত কৰক, ভেকচিন গ্ৰহণ কৰক, এইটোৱে আজিৰ দিনটোৰ আমাৰ আহ্বান। আৰু এই গোটেই তথ্য পাতিখিনি আমি পৰীক্ষা কৰি আছোঁ,
জিলাখন বুলি কোৱাৰ লগে লগে জিলাখনৰ কোনোবা এটা অঞ্চলত যদি হৈছে গোটেই জিলাখনকে আমি হয়তো আবদ্ধ কৰিলে ভুল হ'ব। গতিকে কোন কোন অঞ্চলত বেছিকৈ হৈছে জিলাখনৰ সেই তথ্য পাতি আমি ইতিমধ্যে অধ্যয়ন কৰি আছোঁ। সেইধৰণে গোটেই তথ্য পাতিখিনি স্বাস্থ্য বিভাগৰ তৰফৰ পৰা মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ওচৰত দিয়া হ'ব আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই ক্ষেত্ৰত এটা সিদ্ধান্ত দুই তিনিদিনৰ ভিতৰতে ল'ব। নহয় নগাঁও হৈছে, মৰিগাঁও হৈছে, আগতকৈ গোলাঘাটত বাঢ়ি গৈছে, যোৰহাটত বাঢ়ি গৈছে। আগতে আমি পাঁচখন জিলাতে পাই আছিলোঁ, তিনিচুকীয়া, ডিব্ৰুগড়, শোণিতপুৰ, নগাঁও বা ইফালে কাছাৰ। এতিয়া আমি দেখিছোঁ আৰু চাৰি পাঁচখনত সংক্ৰমণটো অলপ বৃদ্ধি হৈছে। কিন্তু সংক্ৰমণ বৃদ্ধি হৈছে মানে গোটেই জিলাখনত কোন কোন অঞ্চলত বেছি বৃদ্ধি হৈছে এই গোটেই কথাখিনি আমি সংগ্ৰহ কৰিছোঁ, কৰি পেলাই এক সিদ্ধান্ত মুখ্যমন্ত্ৰী ডাঙৰীয়াই ল'ব। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত আৰু তেখেতে স্পষ্টভাৱে উল্লেখ কৰিছে যে যিসমূহ স্থানত ক'ভিডৰ যি সংক্ৰমণৰ হাৰ বৃদ্ধি হৈ আছে সেই স্থানসমূহ ইতিমধ্যে চিনাক্ত কৰা হ'ব বুলি তেখেতে মন্তব্য কৰিছে আৰু এই সন্দৰ্ভত শীঘ্ৰে সকলোবোৰ তথ্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আগত ৰাজ্য স্বাস্থ্য বিভাগে প্ৰদান কৰিব আৰু তাৰপিছত এই যি ৰেড জ'ন জিলা হিচাপে চিহ্নিত কৰা যি নখনকৈ জিলা আছে সেই নখনকৈ জিলাত সম্পূৰ্ণৰূপে লকডাউন দিব নে নিৰ্দিষ্ট এলেকাসমূহত লকডাউন দিয়া হ'ব এই সন্দৰ্ভত শীঘ্ৰে ৰাজ্য স্বাস্থ্য বিভাগে মুখ্যমন্ত্ৰীক অৱগত কৰিব আৰু ইতিমধ্যে মায়ং উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ বিকাশ শৰ্মা আপোনাক ধন্যবাদ জনাইছোঁ।